দীঘলবুৰি মেলাখালীত আজি ডাঙৰ বকুল গছ পৰি এই অট'খনত কলেজত যোৱা ল'ৰা ছোৱালীৰ ওপৰত পৰি আমাৰ দীঘলবুৰি মেলাখালী আৰু ঘৰৰ ওচৰত ঘটনা দীঘলবুৰি মেলাখালীত আজি ডাঙৰ বকুল গছ পৰি এই অট'খনত কলেজত যোৱা ল'ৰা ছোৱালীৰ ওপৰত পৰি আমাৰ দীঘলবুৰি মেলাখালী আৰু ঘৰৰ ওচৰত ঘটনা দীঘলবুৰি মেলাখালীত আজি ডাঙৰ বকুল গছ পৰি এই অট'খনত কলেজত যোৱা ল'ৰা ছোৱালীৰ ওপৰত পৰি আমাৰ দীঘলবুৰি মেলাখালী আৰু ঘৰৰ ওচৰত ঘটনা দীঘলবুৰি মেলাখালীত আজি ডাঙৰ বকুল গছ পৰি এই অট'খনত কলেজত যোৱা ল'ৰা ছোৱালীৰ ওপৰত পৰি আমাৰ দীঘলবুৰি মেলাখালী আৰু ঘৰৰ ওচৰত ঘটনা